উপায়ুক্তৰ সলনি আয়ুক্ত হ'ল বিলুপ্তি ঘটিল উপায়ুক্তৰ শব্দৰ ৰাজপত্ৰিত বিষয়া উপায়ুক্তৰ পৰা আয়ুক্ত হ'ল যদিও বহু কাৰ্যালয়ত সলনি নহ'ল নাম ফলক উপায়ুক্তৰ কাৰ্যালয় বুলিয়েই ফলক জিলিকি আছে কেইবাখনো জিলাত কাৰ্যালয়লৈ অহা বিভিন্নজনৰ মাজত সৃষ্টি হৈছে বিভ্ৰান্তিৰ আয়ুক্ত নে উপায়ুক্তৰ কাৰ্যালয় তাক লৈ ৰাইজৰ মাজত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ আৰু ওদালগুৰিৰ পৰা এই মুহূৰ্তত এই সন্দৰ্ভত কিছু তথ্য জনাব আমাৰ সাংবাদিক মুছাদ্বিক হুছেইনে হয় এই মুহূৰ্তত মই আচলতে উপস্থিত আছোঁ ওদালগুৰি জিলাৰ ওদালগুৰি জিলা আয়ুক্তৰ কাৰ্যালয়ত আৰু ওদালগুৰি জিলা আয়ুক্তৰ কাৰ্যালয়ত মোৰ ভিডিঅ' জাৰ্ণেলিষ্ট বাবুৰিয়ানে দেখুৱাইছে এই সামগ্ৰিক দৃশ্য এয়া চাওক আচলতে আজিৰ পৰা চাৰি পাঁচ মাহ আগত ওদালগুৰি বুলিয়েই নহয় সমগ্ৰ অসমত এটা আচলতে নিৰ্দেশ জাৰি কৰিছিলে বা কাৰ্যকৰী কৰা হৈছিল যে জিলা আয়ুক্ত হিচাপে অৰ্থাৎ কমিশ্যনাৰ হিচাপে কিন্তু এতিয়ালৈ কিন্তু যদিও আচলতে কাগজে পত্ৰ কমিশ্যনাৰ হ'ল কিন্তু আজি পৰ্যন্ত উপায়ুক্তৰ যি ফলক সেই ফলক মই দেখুৱাইছোঁ আচলতে উপায়ুক্ত কাৰ্যালয় হিচাপে ইয়াত ফলক আঁৰি থোৱা হ'ল কিন্তু কাৰ্যকৰী কৰা নহ'ল ফলকখন যাৰ ফলত ইয়াৰ সৰ্বসাধাৰণ লোক আচলতে যথেষ্ট সমস্যাত পৰিছে আৰু মোৰ লগত আছে এজন ব্যক্তি মই তেখেতৰ পৰা জানিম বিশেষকৈ ক'ব লাগিব সমগ্ৰ অসমৰ যিসকল জিলা উপায়ুক্ত আছিল তেখেতসকলক আচলতে আয়ুক্ত হিচাপে তেখেতসকলক এতিয়া আচলতে কাৰ্যকৰী কৰা হ'ল কিন্তু শেহতীয়াভাৱে কিন্তু যদিও কাৰ্যকৰী কৰা হ'ল কিন্তু এতিয়ালৈ কিন্তু যি ফলকসমূহ সেই ফলকসমূহ কিন্তু উপায়ুক্ত কাৰ্যালয় অৰ্থাৎ ডিষ্ট্ৰিক অৰ্থাৎ ডিপুটি কমিশ্যনাৰ হিচাপে ইয়াত ফলকসমূহ আই থোৱা হ'ল এনেকুৱা ক্ষেত্ৰত আপোনালোকে কেনেধৰণৰ প্ৰতিক্ৰিয়া প্ৰকাশ কৰিব হয় নিশ্চয়কৈ এইটো প্ৰতিক্ৰিয়া ব্যক্ত বিষয় হয় কাৰণ আজি চাওক আমাৰ এই আয়ুক্ত অফিচত যথেষ্ট মানুহবিলাকে কামৰ কাৰণে আহে আৰু কিছু এওঁলোকৰ অগুলথগুল লাগি যায় যে এইটো আয়ুক্ত হিচাপে আচলতে গভমেণ্টে ডিক্লেয়াৰ কৰিছে কিন্তু ইয়াতে উপায়ুক্ত হিচাপে জিলা উপায়ুক্ত হিচাপে লিখা আছে গতিকে মই ইয়াত ডিষ্ট্ৰিক্ট কমিশ্যনাৰ বা আমাৰ ডি চি মহোদয়ক এইটোকে অনুৰোধ কৰিছোঁ যিহেতু অসম চৰকাৰে এইটো অৰ্থাৎ পাঁচ মাহৰ আগত এইটো নটিফিকেশ্যন বা তেখেতসকলৰ কেবিনেটত এইটো সিদ্ধান্ত কৰা হ'ল গতিকে ওদালগুৰি যিটো উপায়ুক্ত ফলখনি কিয় আজিলৈকে আয়ুক্ত হিচাপে সলনি নহ'ল এইটোকে আমাৰ প্ৰশ্নবোধক আৰু দ্বিতীয় কথাটো হ'ল শীঘ্ৰেই এইটো ফলকখনি সলাই আয়ুক্ত হিচাপে ইয়াত দিব লাগিব কাৰণ ইয়াতে সৰ্বসাধাৰণ ৰাইজবিলাকে আহে আৰু তেখেতসকলৰ যথেষ্ট অখুলডুল হৈ যায় যে অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰা মৰ্মে যদি আজিৰ তাৰিখত ইয়াত তেনেধৰণৰ কাৰ্যকৰী নহয় তো আচলতে ৰাইজৰ কাৰণে এইটো অসুবিধা এটা নিশ্চয়কৈ হয় নামত এতিয়াও উপায়ুক্ত থকাৰ বাবে এতিয়া বিভ্ৰান্তিৰ সন্মুখীন হ'ব লগা হৈছে ৰাইজ এই সন্দৰ্ভত কিছু তথ্য জনালে লগতে প্ৰতিক্ৰিয়া আগবঢ়ালে ওদালগুৰিৰ ৰাইজে